সৰিয়হ প্ৰায় মই 8 বিঘা মাটি খেতি কৰোঁ আৰু আলু খেতি কৰোঁ। আলু 2 বিঘা মাটি মাটিয়ে কৰিছোঁ, এতিয়া 1 বিঘা মাটি দিয়া হ'ল বাৰু, আৰু 1 বিঘা মাটি খেতি কৰিব লাগিব আলু। তাৰপিছত এনেকৈ বাকী ৰবি শস্য সকলোখিনিয়ে কৰোঁ কম কম পৰিমাণে, কিন্তু মোৰ মেইনলি মানে মই সৰিয়হ আৰু আলুটো মোৰ মানে প্ৰধান। ইয়াৰ পৰা প্ৰায় আমাৰ 200মান আছে, 2খন গাঁৱৰ ভিতৰত দিছিয়াল দুলীয়া ভিতৰত 200মান পৰিয়াল উপকৃত হয় ইয়াৰ এইখন মানে মহানগৰীৰ পৰা। চৰকাৰৰ যাতে দৃষ্টিগোচৰ হয়, আমি খেতি কৰোঁ নিজৰ ধনেৰে দি পিনি, ধন খৰচ কৰি নিজৰ বীজ কিনি আনি আমি খেতি কৰোঁ। কিন্তু আমাৰ ইয়াত এটা অভাৱ আছে, সেইটো অভাৱ হৈছে আমি প্ৰকৃতিৰ লগত আমি জড়িত হৈহে আমি খেতি কৰি আছোঁ। ইয়াত পানী যোগান যদি ধৰিব পৰা হ'লহেঁতেন আমি এগুণ অৰ্থাৎ 4 গুণ উৎপাদন কৰিব পাৰিলোঁ। সেইটো আমি এতিয়া ধৰক আমি যিমান পৰিমাণে আমাৰ ইয়াৰ পৰা উৎপাদন হৈছে আৰু 4 গুণ উৎপাদন কৰা হ'লে আমাৰ বহুত ৰাইজ ইয়াৰ পৰা উপকৃত হ'লহেঁতেন, নিশ্চয় আৰু বহুত উপকৃত হ'লহেঁতেন, আমাৰ মানে কৃষক বহুত উপকৃত হ'লহেঁতেন। কি আমাৰ মানে কৃষক ধৰক যদি চৰকাৰৰ ফালৰ পৰা আমাৰ যিটো কৃষি বিভাগ আছে সেইটো সময় নিৰ্দিষ্ট সময়ত আমাক যদি বীজ আমাৰ ইয়াত যোগান ধৰিলে আৰু যিখিনি কৃষকে খেতি কৰে সেইখিনি তেওঁলোকে ছাৰ্ভে কৰি পিনি যদি ইয়াত বীজখিনি বিতৰণ কৰিলেন আমাৰ মানে দুলীয়া দিছিয়াল নালাগে, সমগ্ৰ অসমতে কৃষক মানে কৃষি বিভাগটো মানে বহুত ডেভেলপ হ'লহেঁতেন। আমাৰ ইয়াৰ পৰা বহুত হয়তো বাহিৰৰ দেশলৈও আমাৰ ইয়াৰ পৰা বীজ উৎপন্ন কৰি বাহিৰলৈ মানে আমাৰ ৰপ্তানি কৰিব পাৰিলেহেঁতেন।